এতিয়া উইলি দিব আমাৰ ক'ত পালি এইটো মুণ্ডমটো গছত You're a superhero. তো কি খবৰ গাইস ভাল না তো হোৱাটছ আপ ইউ মাইণ্ড মিছ কোচকেন ৱেলকাম টু মাই ইউটিউব চেনেল ডেকা ব্লগছ আৰু আজি আমি আহি আছোঁ বহুত দিনৰ মূৰত আমাৰ বনৰীয়াত বহুত দিনৰ অহা নাই আজি আহিছোঁ বোলো কিমান ঘাঁহ চাচ লাগিছে মানে আমি লাষ্ট এই পাৰ্টিটো কৰাই আৰু তাৰ লাষ্ট আমি অহা নাই তো তাকে এতিয়া চাব আহিছোঁ কি হয় বনৰীয়াত কেনেকুৱা কি পৰিস্থিতি আৰু গোটেই ঘাঁহ গজি গ'ল এইবিলাক ঘাঁহ নাছিলে আগতে সেইটো টাইমত তাৰ পৰা ঘাঁহ এইবিলাক Это безымени продакшн. সপোন যদি দেতক হয় মাথো তুমি প্ৰেৰকে মোৰ হিয়া তোমাৰ ছায়াতে লৈ তুৰণি দিয়া কিবাটো ওলোৱা গাইছ আমাৰ ঠাণ্ডা পানী মেৰিণ্ডা দেখোন নাই কাৰ ফেভৰেট এইটো এই ভাস্কৰ ককুৱাৰ গাইছ আৰু সিহঁতে আহি আছে এই ভনাই ৰ কেলা তো গাইছ সিহঁতে আহি পাওঁ মানে আমি ওপৰলৈকে উঠি যাওঁ বঢ়িয়াকৈ আমি ঠাণ্ডা আমাৰ পূৰা ৰেডি ঠাণ্ডা মে আৰু আহিছে এইকেইটা আহিছে নাহা নহয় আহিছে বাৰু নাহা নহয় আহিব পাৰিছে এই এনেকৈ আমি এতিয়া যাব লাগিব ওপৰত জালিছে আৰু গাইছ যি ভাবিছিলোঁ সেইটোৱে হ'ল একদম মানে কি গুজিছে এইবিলাক হাবি পুৰা হাবি देखिए क्या बोला तूने ইগনোৰ হিম গাইছ তেওঁ অলপ বহুত বেয়া ল'ৰাজন পুখুৰীটো আমাৰ চান্দে খিচা হ'ব এইটো পুখুৰীটো চান্দে সিঁচা হ'ব বাৰু দেখাম বাৰু আমি লগত আমি ইয়াতে খাতৰা মাছ আছে আমাৰ ইয়াত যোনটো ডেকাই ৰৈছে মাছবিলাক আৰু আমাৰ ইফালে কমলা আৰু কমলা এইটো কামিং চুন কমলা ইয়াৰ পূৰা লাগি আছে অলপ অলপ নহয় গোটেই গছডালতে লাগিছে গোটেই গছডাল অলপ নহয় মানে মই অলপ মানে কৈছোঁ কি সৰু সৰু আমাৰ ইয়াত একো কমি নাই মানে কমি নাই কিন্তু খাব পাৰা তুমি এইবিলাক চাক ইফালে কলগছৰ পাৰ এইবিলাক চাক পূৰা লাগি আছে এইবিলাক মানে গোটেই আৰু মানে ক'ব লাগে মানে ধনী আমি মানে ইমানো দুখীয়া নহয় দুখীয়া লিষ্টত নাই নে কেতিয়াবা ধনীয়ে আমি আমাৰ বাগান আমাৰ এবাৰ পুৰা মানে চব গছতে লাগিছে আমাৰ এবাৰ কমলা সেইটো হয় কিন্তু গম পাইছে কমলা চুৰ হৈছে কিন্তু গম পাইছে ইয়াতে 3টা আছিল গাইছ কিন্তু কিবা চিনাকি বস্তুৰ নিচিনা 2টাহে লাগি আছে উপায় নাই আৰু কি ক'ব জংঘলটো ঝুৰিব লগা আছে ইছ ৰাম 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 ইয়াতেতো জংঘলত মংগল হৈ গ'লেও গমেই নাপাম আমি ইমান জংঘল আৰু এইখন আমাৰ প্ৰিয় চাংখন জংঘলৰ মাজত জৰাজীৰ্ণ অৱস্থাত আছে ৰাস্তা বনাব লাগিব কেলা এইখন আমাৰ চাংখন উঠি যোৱা চাংখন ধুনীয়া হৈছে ডেকা চাংখন ভালে আছেচোন আছে কোনে বনাইছিল তো এই ভাস্কৰ দাই জানে কোনে কোনে বনাইছে ভাস্কৰ দা এই আমাৰ ডিম্পুদা মাৰ ডিম্পুদা মাৰ ডিম্পুদা মাৰ টাফ কৰি লৈছোঁ আমি এতিয়া মজা চাই ইমানে চাব কাৰণে হ'ব দে ডেকা হ'ব দে गाइस चारों तरफ धुआं ही धुआं इस देश को क्या हो गया अरे ये तो धुआं लगाने वाला है जावर व्यापारी गॉड नेमुते দেখাবো গুটি শাক
আমি অলপ নেমু কেইটামান লৈ যাওঁ নেমু সন্ধানত গোটেই মই এনে সৰাইছে নেমু লৈ যাওঁ ধুনীয়া ধুনীয়া নেমু কাটিব লাগে লৈ যাব বেয়া নেমুটো লৈ যায় লাও লাও কৰিব বুঢ়া লৈ থকা নেমু মাৰি থাকা বাছ জাগাত নেমুৱে নেমু ইমান দাম বজাৰত বিলাহী আঞ্জা খোৱা বাদ দি আমি এতিয়া নেমু আঞ্জা খাব লগা হৈ গৈছে মজা এইটো কাম নাই এডাল গছডাল কাম নাই আৰু গাইছ এইটো চাওক লাও কিন্তু লাও নহয় এইটো নেমুহে এনেকৈ নেমু দেখিছিলে নেকি কেতিয়াবা আৰু এইকেইটা লাওহে নেমু একদম পূৰা কিয় নাই একেলগে এনেকৈ লাওৰ চিষ্টেমে উঠাইছিল প্ৰথমতে লাও চিধা পাহাৰৰ পৰা ওলাই দিলোঁ ক'ত গৈ আছোঁ মানে এতিয়া বকুতাত গৈ আছোঁ বকুত ৰখি আছোঁ দাদা তাত ৰখিছোঁ মোৰ লগত আমি দুজনী তাত বকুতাত গৈছোঁ তাতে কালো কিসমারেলি মাই বাঁধে আমাৰ এইখিনিৰ মৰাঙাবাৰীত খেতি আকৌ আৰম্ভ হৈ গৈছে ধান হৈছে মজা The next day. করিবানাও ইমাই হেদেরেলি মাই বিতাও না জীবন Osonai kura to sari cara angregani এইটো গাইছ স্থান চলি আছে গাইছ আমাৰ ৰাইডাৰটো ভয় খাই গ'ল পাৰিছে ঐ বঢ়িয়া মজা খাতৰা ৰাইডাৰ গাইছ কোডাল মাৰিছা হিমাংশু পুৰা ৰেডি আমাৰ কষ্ট কৰি আছে কাইলৈৰ কাৰণে নেকি ক'ত পালি এইটো মুণ্ডমটো গছত ফটোগ্ৰাফী চলি আছে ভিডিঅ'গ্ৰাফী বাপা এতিয়া উইলি দিব আমাৰ আৰু গাইছ এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ এতিয়া চাইন্স চিটি যাওঁ আমাৰ অহাকালিলৈ প্লেন আছে লাষ্ট যেনেকৈ ব্লগটো দেখিছিলে আমাৰ বনৰীয়া ধাবাত আকৌ আমাৰ বনৰীয়া আছে আজি আমি চবে চাফা কৰি যাওঁ বাকী কেইজন আছে চাফা তাফা কৰি আছে নেক্সট নে কি পুতলো দেয়া আমি নেক্সট চানডে আপোনালোকক ব্লগটো দিম ভালকৈ আজিতো আৰু ইমানেই আৰু চাইন্স চিটি যাই আছোঁ আপোনালোক দেখাই আছোঁ চাইন্স চিটি কোন কোন আছে আৰু গাইছ জাষ্ট এতিয়া চাইন্স চিটি আহিছোঁ ফুট লৈ মোক ৰাস্তাতে নৈ ধৰিলে নয়নে এতিয়া আক্লান্তক ক'লোঁ আনিব কেনে সি বোলে অহা নাই আৰু পুলিচে ঘৰতে আছে তো সেইকাৰণে এতিয়া এনেকৈ সৰু ছোৱালীৰ দৰে এনেকৈ হেৰি কৰিলোঁ সৰুতে এনেকৈ লৈ এনেকৈ খেলোঁতে এতিয়া যাই পাম জল্দি মই কিন্তু বুদ্ধি বেলেগ অলপ মই মানুহটো অলপ ডেঞ্জাৰ মানে সেইকাৰণে বুদ্ধি অলপ খাটাই দিছোঁ সেইকাৰণে গৈ আছোঁ